নমস্কাৰ পোনপ্ৰথমে আপোনালোকক মোৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিম চফ বা চফগুটি খালে আমাৰ শৰীৰৰ কি ৰোগৰ কাৰণে ভাল। চাবলৈ গ'লে আমি খাই থকা সকলোবিলাক বস্তুৱে আমাৰ শৰীৰৰ কাৰণে লাগতিয়াল। গতিকে ইয়াৰ প্ৰথম পইণ্টটো হৈছে চফগুটি আমাৰ পেটৰ লগত জড়িত সকলো সমস্যাৰ কাৰণে বৰ উপকাৰী হয়। ইয়াক আমি কম বেছি পৰিমাণে সেৱন কৰিব লাগে যাতে আমাৰ পেটৰ সকলোবিলাক সমস্যা সঘনাই হৈ থাকিবলৈ সুবিধা নাপায়। তাৰোপৰি আমাৰ সঘনাই হাঁচি আহি থকা কফ হোৱা অস্থমা ৰোগ আৰু লগতে ডিঙিৰ বিষৰ দৰে সমস্যাও নাইকিয়া কৰে এই চফগুটিয়ে। চকুৰ দৃষ্টিশক্তি বৃদ্ধি কৰা বা চকুৰ দৃষ্টিশক্তি ঘূৰাই অনাত চফগুটিয়ে এক অন্যান্য বৰদানৰ নিচিনা কাম কৰে। তাৰোপৰি যদি চাওঁ আমাৰ লিভাৰ মজবুত কৰা তথা স্বাস্থ্যৱান কৰি ৰখাত চফগুটিয়ে আমাক বহু পৰিমাণে সহায় কৰিব পাৰে। বহুতো মানুহে তামোলৰ সলনি চফগুটি খায়। আপোনালোকে বাৰু চফগুটি খায়নে কমেণ্ট কৰি জনাবলৈ নেপাহৰিব। ইয়াৰ পিছৰ পইণ্টটো হৈছে চফগুটিয়ে আমাৰ মুখৰ বেয়া গোন্ধবিলাক নাইকিয়া কৰে। তাৰোপৰি তেজ পৰিষ্কাৰ কৰি ৰখাৰ লগতে আমাৰ সৌন্দৰ্যৰ উজ্জ্বলতা নমাই আনে অৰ্থাৎ স্কিনখন গ্ল' কৰাত চফগুটিয়ে সহায় কৰিব পাৰে। আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু এই সৰু সুৰা বস্তুবিলাক আমাৰ শৰীৰৰ বিভিন্ন ৰোগৰ কাৰণে কিমান দৰকাৰী আপোনালোকে হয়তো গম পালে। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ।